বিশেষ এটা কামত গৈছিলো এফালে আৰু আহি জাস্ট মই ঘৰত বহিছো বহি পেলাই মোৰ ইমান নটিফিকেশ্যন অন হৈ আছে ফেচবুকত মই ভাবিলো হৈ কি আছে মানে ইমান কিয় কি হৈ আছে সো মই এটা ভিডিঅ' অপেন কৰিলো দুটামান ভিডিঅ'ত এটা মই ডাঙৰ ঘটনা দেখা পালো প্ৰথম কথা আগতে মই এইবিলাক বস্তু নিজেই মই ঘিন কৰো চাবলৈ নিজেই বেয়া পাওঁ সেইকাৰণে মই ডিলিট কৰি পেলাওঁ বাট বৰ্তমান সময়ত মই ভাবিছো ডিলিট নকৰো কাৰণ আমি সৰু সৰু বস্তুৰ পৰাই ইম্প্ৰুভ কৰিব লাগিব আগবাঢ়িব লাগিব আমি সাহসী হ'ব লাগিব অলপ দিন আগত এই ভিডিঅ'টো দিছিলোঁ এই ভিডিঅ'টো আপোনালোকে বহুত মৰম দিছে মই বহুতখিনি বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ বৰ্তমান সময়ত কি হৈ আছে আপোনালোকে দেখিছে কি হৈ আছে দেখিছে ইমান ধৰ্ষণ কাৰ্য ৰেপ কাৰ্য গোটেই অৱস্থা বেয়া হৈ গৈছে পৃথিৱীখনত আপোনালোকে দেখিছে তাৰ পিছতো কিছুমান নটৰিয়াছ ফাল্টু মানুহক মই হাত খামুচি বহি নাথাকোঁ আগতে মই ডিলিট কৰি দিওঁ কিছুমান বস্তু মই কিছুমান বস্তু আপোনালোকৰ লগত নকৰোঁ তথাপিও মই লাষ্ট এটা ভিডিঅ'ত মই থ্ৰেটনিং দিছিলোঁ যে এই বস্তুটো যদি কণ্টিনিউ হৈ থাকে মই পুলিচৰ ওচৰত যাম গতিকে আজি মই আপোনালোকক কথাটো কওঁ প্ৰথম মই দুটামান ভিডিঅ' দেখাওঁ এটা মই বিয়াৰ কাৰণে বজাৰৰ ভিডিঅ' কৰিছিলোঁ কাৰণ মই জানো যে ছোৱালীবিলাকে এইবিলাক চাই ভাল পায় মই নিজেও যিহেতু গৈছোঁ আৰু কিছুমান ক্ষেত্ৰত আমাক প্ৰমোশ্যনেল ভিডিঅ' শ্বুটৰ কাৰণেও ইনভাইট কৰে গতিকে এইটো যিহেতু মোৰ পেচা হয় মই কৰিব লাগিব সেই ভিডিঅ'খিনি মই আপলোড কৰিছিলোঁ আপোনালোকে প্ৰথমতে ভিডিঅ'টো চাই লওক মই কি ভিডিঅ' আপলোড কৰিছিলোঁ এইখন হৈছে হোলচেলৰ দোকান আৰু ইমান এফৰ্ডেবল প্ৰাইচ আৰু কালেকশ্যন দেখিতো একদম পাগলা হৈ যাব ইমানেই বেছি ধুনীয়া বিয়াৰ বজাৰ কৰি ফুৰ্তে ফুৰ্তে কেনেকৈনো নতুন নতুন দোকানবিলাক গম পাইছে ধৰিবই নোৱাৰি আৰু যিহেতু মই জানিলোঁ আপোনালোকৰো বহুত কইনা আছে যি কাপোৰ বিচাৰি ফুৰিছে তেওঁলোকৰ কাৰণে সুবিধা হ'ব বুলিয়ে মই ভিডিঅ'টো শ্বেয়াৰ কৰি দিছোঁ ইয়াতে মই একদম ইউনিক ইউনিক ডিজাইনৰ মেইন ছেট দেখিলোঁ ৰিচেপশ্যন ছেট দেখিলোঁ নৰ্মেল পাটৰ কাপোৰ দেখিলোঁ মানে ভেৰাইটি আৰু আপোনালোকক মই যিমান পাৰোঁ দেখাইছোঁ মই অৱশ্যে জোৰোণৰ কাপোৰ চাব আহিছিলোঁ ইমান বেছি ধুনীয়া আৰু প্ৰত্যেকবিলাক কাপোৰত লেবৰেটৰী টেষ্টিং থাকে আৰু প্ৰত্যেকবিলাক কাপোৰ তেওঁলোকে শুৱালকুছিৰ পৰা অনা পিয়'ৰ পাট হয় ইমান বেছি ধুনীয়া কালেকশ্যন চাওকচোন লগতে আপোনালোকে ইয়াতে পাই যাব পাটৰ শাড়ী খুব ধুনীয়া ধুনীয়া ডিজাইনৰ একদম ৰেডি টু ৱেয়াৰ মই যে কনফিউজ হৈ গৈছোঁ ইয়াৰ কালেকশ্যন দেখি এতিয়া চাওঁচোন বলক কেইযোৰমান টচ মুগা কাপোৰৰ কালেকশ্যন বিৰাটেই বেছি ধুনীয়া গোটেইবিলাক কাপোৰে আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰবিলাকৰ প্ৰাইচ ইমান কম মইতো শ্বক হৈ গ'লোঁ আৰু আপোনালোকে এবাৰ ভিজিট কৰিব জ্যোতি চিল্ক চেণ্টাৰ বিৰাটেই বেছি ধুনীয়া কালেকশ্যন বিয়া বুলি নতুন নতুন কালেকশ্যন বহুতখিনি আহিছে তাৰপৰা ইয়াত আপোনালোকে পাব পাট আৰু টচৰ গামোচা মুগাৰ মেখেলা টচৰ মেখেলা গোটেইখিনি পাই যাব আৰু মোৰ বহুত বেছি ভাল লাগিল শ্বপিং কৰি আপোনালোকেও এবাৰ ভিজিট কৰিবলৈ নাপাহৰিব বাজৰীয়া মাৰ্কেটত থকা ফেন্সি বজাৰ জ্যোতি চিল্ক চেণ্টাৰ এতিয়া আহোঁ কমেণ্ট ছেকশ্যনলৈ এই ভিডিঅ'টোত মানে নৰ্মেল কমেণ্ট মোৰ কিবা ভুল ধৰিছে গালি গালাজ দিছে সেইটো মই সহ্য কৰিম গালি কিন্তু এনেকুৱা কিছুমান ছেক্সুৱেল কমেণ্ট হয় দিছে ন সেইখিনি মই পঢ়িবও নোৱাৰোঁ আপোনালোকক পঢ়ি শুনাব নোৱাৰোঁ মই জাষ্ট কমেণ্টখিনি হাইলাইট কৰি আপোনালোকক দেখাই দিম আৰু আপোনালোকে মোক কওক মই কি ব্যৱস্থা লওঁ আইনী ব্যৱস্থা মই হাতত তুলি ল'বলৈ বাধ্য হ'ম কাৰণ বহুত দিন হ'ল মানে আগতে মই ডিলিট কৰি পেলাওঁ কিন্তু এতিয়া মই ভাবিছোঁ মই ডিলিট নকৰোঁ এই কমেণ্টবিলাক মই পিন কৰিম আৰু মই এইখিনি মই দেখামেই মই মানে মই আপোনালোকক এক্সপ'জ কৰি দিম গোটেইখিনি মই কেইটামান কমেণ্ট তাৰে পঢ়িছোঁ কিছুমান কমেণ্টো মই পঢ়িব নোৱাৰোঁ 135টা কমেণ্টৰ কিছুমানটো মই ডিলিট কৰিছিলোঁ কিন্তু কিছুমান মই ডিলিট নাই কৰা কাৰণ এইসকলৰ বিৰুদ্ধে আমি গোচৰ দিব লাগিব কাৰণ এইবিলাক মানুহৰ কাৰণে আজি নাৰী সুৰক্ষা নোহোৱা হৈছে নাৰী নিৰাপত্তাহীন হৈ গৈছে আৰু বিভিন্ন ধৰণৰ ধৰ্ষণ বেয়া বেয়া কাৰ্য কুকৰ্ম হ'বলৈ ধৰিছে গতিকে আমি যদি চুপ থাকোঁ শুনি থাকোঁ সহ্য কৰি থাকোঁ দেশ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে গতিকে মই এই ব্যৱস্থা হাতত তুলিবলৈ বাধ্য হৈছোঁ প্ৰথম এটা প্ৰফাইল মই দেখাইছোঁ অকলশৰীয়া ল'ৰা মই বুলি এইটো এটা প্ৰফাইল এই প্ৰফাইলটোৰ কমেণ্ট আপোনালোকে চাওক কি দিছে ছেকেণ্ড এটা প্ৰফাইল হৈছে ৰূপম বৰা এই প্ৰফাইলটোৰ পৰা কমেণ্ট আপোনালোকে চাওক কি দিছে চিত্তৰঞ্জন ঠাকুৰীয়া বুলি এই প্ৰফাইলটোৰ পৰা চাওক কি কমেণ্ট দিছে দেখিছেনে মই এইখিনি কমেণ্ট মই নেদেখালো হয় কিন্তু কিয় মই নেদেখাম কাৰণ তেওঁলোকে এটা পাব্লিক পোষ্টত কমেণ্ট কৰিছে সেই পোষ্টটোত কমেণ্ট কৰিছে গতিকে তেওঁলোকে যদি ভয় খোৱা নাই মই ভিডিঅ' এটা যোগেদি আপোনালোকক দেখাই দিয়াতো একো বেয়া কাম কৰা নাই আৰু মই ভয় নকৰোঁ কোনো ছোৱালী এনেকৈ চুপ নাথাকিব এই কালপ্ৰিটবিলাক এই লম্পট মানুহবিলাকক আমি এক্সপ'জ কৰাটো বহুত ইম্পৰ্টেণ্ট কৰিছে আৰু ডাবল মিনিং কিছুমান কমেণ্ট দিছে যেনেকৈ এইটো বাবলু এল এক্স বুলি এই প্ৰফাইলটোৰ পৰা এটা ডাবল মিনিং কমেণ্ট চাওক আপোনালোকে চব ছেক্সুৱেল কমেণ্ট ফিজিকেল বডিক লৈ প্ৰাইভেট পাৰ্টক লৈ কিছুমান এইখিনি বস্তুক লৈ লেতেৰা লেতেৰা কমেণ্ট দিছে আৰু আপোনালোকে কওক এই ভিডিঅ'টোত বেয়া কমেণ্ট দিবলগীয়া কি আছে মোক কওক জাষ্ট এগৰাকী ছোৱালী দীপা নিউ বুলি এইটো চাওক তেখেতৰ কমেণ্ট চাওক এইটো হৈছে ধৰ্মেন্দ্ৰ দাস বুলি এটা প্ৰফাইল তেখেতৰ কমেণ্ট চাওক আপোনালোকে
এই পার্থ খনিকৰ বুলি এই প্ৰফাইলটোৰ কমেন্ট চাওক আপোনালোকে দেখিছে এইটো হৈছে বিক্ৰম নাথ প্ৰফাইলত ইফালে ভগৱানৰ ফটো কিন্তু কমেন্ট চাওক আপোনালোকে কিমান এটা সেক্সুৱেল এবিউজিভ কমেন্ট দিছে এইটো এফ খান বুলি এই প্ৰফাইলটোৰ ফটো চাওক ইফালে ৱাইফ আৰু বাচ্চাৰ লগত নিজৰ ফটো দি থৈ দিছে কিন্তু তেখেতৰ কমেন্ট চাওক চাওক এজনী ছোৱালী ইফালে ছোৱালী হৈ ছোৱালীক কি কমেন্ট মাৰিছে আপোনালোকে দেখিছে মই মুখেদি ক'ব নোৱাৰো কমেণ্টবিলাক কিশোৰ ডেকা এই মানুহজনৰ কমেণ্ট চাওক চাওক আপোনালোকে কমেণ্ট এইটো হৈছে অংশুমান কলিতা বুলি প্ৰফাইল এখেতৰ কমেণ্ট চাওক আপোনালোকে আৰু ইমান লেতেৰা কমেণ্ট মই পঢ়িব নোৱাৰো ৰাজু গগৈ বুলি এটা প্ৰফাইল তেখেতৰ ডিপি এইটো কমেণ্টটো চাওক আপোনালোকে জাষ্ট কমেণ্টটো চাওক আৰু দিব্যজ্যোতি ডেকা বুলি এজন মানুহ এজন দিব্যজ্যোতি ডেকা তেখেতৰ কমেণ্ট চাওক চাওক কিমান এটা চাওক চাওক গতিকে এই কমেণ্টবিলাক মই এক্সপ'জ কৰি দিয়াৰ ৰিজন আছে কাৰণ বৰ্তমান ইমান এটা বেয়া পৰিস্থিতি হৈ আছে য'ত সকলোবিলাক নাৰীয়ে হুলস্থুল কৰি আছে যে আমাক নিৰাপত্তা লাগে আমাক সন্মান লাগে ৰেচপেক্ট লাগে প্ৰথমতে তেওঁলোকে সাধাৰণ ভিডিঅ' এটাত ইমান ছেক্সুৱেল কমেণ্ট দিব পাৰে ভাবকচোন এইবিলাক মানুহে কেনেকৈ ছোৱালীক সন্মান কৰিব আজি যদি অকলে এজনী ছোৱালী পায় তেওঁলোকে ভাবিছে নেকি বিপদত সহায়ৰ হাত আগবঢ়াব এনেকুৱা লম্পট চৰিত্ৰৰ মানুহে মই লম্পট বুলিয়ে কৈছোঁ কেৰেক্টাৰলেছ চৰিত্ৰহীন মানুহ এইবিলাক মানুহক সদায় এক্সপ'জ কৰিব লাগে তেওঁলোকক কেতিয়াও কমেণ্ট ডিলিট নকৰিব আপোনালোকে বিশেষকৈ যেতিয়া ছেক্সুৱেল কমেণ্ট দিয়ে আৰু আপোনালোকে জানেনে ছেক্সুৱেল কমেণ্ট কাৰণে যে কিছুমান আইন আছে আজি মই এইসকল মানুহৰ এগেইনষ্টত পুলিচ কেছ কৰিম বুলি ভাবিছো কাৰণ বহুতখিনি কথা থাকে তেওঁলোকৰ এটা ফেমিলি আছে এইবিলাক মানুহৰ কাৰণে আজি ছচাইটি ধ্বংস হৈছে ছোৱালীবিলাকৰ সুৰক্ষা নোহোৱা হৈছে বহুতখিনি সমস্যা হৈ গৈছে মই ছেকশ্যন 354A ছেক্সুৱেল হেৰাচমেণ্ট কিছুমান কেছ আহে যেনেকে ছেকশ্যন 509 ৱৰ্ড জেষ্টাৰ অৰ এক্ট ইণ্টেণ্ট টু ইনচাল্ট দ্য মডেষ্টি অফ এ ৱোমেন ছেকশ্যন 66A অফেন্সিভ মেছেজ থ্ৰু কমিউনিকেশ্যন চাৰ্ভিচ আৰু এনেকুৱা কেইবাটাও ল আছে ছেক্সুৱেল হেৰাচমেণ্টৰ এগেইনষ্টত এগৰাকী ৱোমেনৰ গতিকে আপোনালোকে হাত সাৱটি বহি নাথাকিব এইসকল মানুহক মই ভাবো কোনো ধৰণৰ ভাল ৰিপ্লাই দি কোনো ধৰণৰ ভাল কাম কৰি লাভ নাই তেওঁলোকে এগৰাকী ছোৱালীক ছেক্সুৱেল অবজেক্ট হিচাপে চকু দিয়ে আৰু বৰ্তমান সময়ত মই নিবিচাৰোঁ যে কোনো ছোৱালী এনেকে চুপচাপ বহি থাকক যদি কোনোবাই তেখেতৰ ছেক্সুৱেল কমেণ্ট পাছ কৰে বা তেনেকুৱা ধৰণৰ যদি এবিউজিভ কমেণ্ট পাছ কৰে কোনো ধৰণৰ ছোৱালী মই বহি থকাটো মই নিবিচাৰোঁ গতিকে আপোনালোকে কওক কি কৰিব লাগে মই ভিডিঅ'টোৰ লিংক মই কমেণ্ট ছেকশ্যনত দি দিছো আপোনালোকে এবাৰ চাওক বা ডেছক্ৰিপশ্যনত দিছো চাওক আৰু আপোনালোকে নিজে ভাবক কি কৰিব লাগে এনেকুৱা মানুহৰ ওপৰত গতিকে বহুতখিনি হৈ গ'ল এইবিলাকক ৰিপ্লাই দি ভাল নাই মই বহুত দিন চেষ্টা কৰিলো ৰিপ্লাই দিবলৈ বাট নাই তেওঁলোকে কোনো ধৰণৰ মানে একো ভ্ৰুক্ষেপ নাই তেওঁলোকৰ তেওঁলোকে ভাবে যে নাৰী দুৰ্বল নাৰী একো কৰিব নোৱাৰে সেইকাৰণে যি মন যায় এগৰাকী ছোৱালীক তেনেকুৱা ধৰণে হেৰাচমেণ্ট কৰে মেণ্টেল হেৰাচমেণ্ট হওক টৰ্চাৰ কৰক ছেক্সুৱেলি টৰ্চাৰ কৰক যিখিনি কৰে তেওঁলোকে নাৰী দুৰ্বল বুলি ভাবি কৰে গতিকে নাৰী দুৰ্বল নহয় এতিয়া তহঁতে চাই থাক তহঁতক কি কৰিব পাৰোঁ ফালতু চাওক।